সেবা দি দি মহাদেৱৰ আশীষ কামনা ভক্তগণৰ মাজত বলবমৰুচা এই পৰিৱেশ মহানগৰী বশিষ্ঠাশ্ৰম দেৱালয়ৰ বশিষ্ঠাশ্ৰমত ভিৰ কৰিলে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ ভক্তই বাবা শিৱক আৰাধনাৰ বাবে সন্ধ্যা ললিতা গংগাৰ সংগমস্থলীটো পানী সংগ্ৰহৰ বাবে ভিৰ কৰিলে ভক্তই উখল মাখল পৰিৱেশ কলিয়াবৰৰ হাতীমৰাত শিৱভক্তৰ নাম কীৰ্তনেৰে মুখৰিত হল হাতীমৰা মন্দিৰ নিশাৰে পৰা হাতীমৰাত ভিৰ কৰিলে বিভিন্ন প্ৰান্তৰ অগণন ভক্তই চাকি বন্তি জ্বলাই মহাদেৱৰ স্তুতি কৰিলে ভক্তই বিভিন্ন ৰাইজ হেৰিসকল আহিছে আহি পেলাই তেওঁলোকে ইয়াত ভক্তক সেৱা কৰিছে ফল মূল বিতৰণ বা জল হওক কোনোবাই ভোগৰ ব্যৱস্থা কৰিছে যথেষ্ট আনন্দ সকলো আনন্দিত হৈছে আমি আমাৰ ফালৰ পৰা যিমানখিনি পাৰোঁ আমি চেষ্টা কৰিছোঁ ভক্তপ্ৰাণ ৰাইজৰ সেৱা শুশ্ৰূষা কৰিবৰ কাৰণে হাজাৰ হাজাৰ শিৱভক্তৰ উপস্থিতিত উদুলি মদুলি পৰিৱেশ সিদ্ধেশ্বৰ মুক্তিনাথ জলকুণ্ড নগাঁৱৰ কঠিয়াতলী ৰেংবেঙত শ্ৰী শ্ৰী সিদ্ধেশ্বৰ মুক্তিনাথ জলকুণ্ডত দেখা গ'ল শিৱভক্তৰ লানি নিচিগাহুত কি পুৰুষ কি মহিলা মনোবাঞ্ছা পূৰণাৰ্থে বাবা শিৱৰ আৰাধনাত মগন হৈ পৰিল ভক্তগণ ৰাজ্যৰ আন আন প্ৰান্ততো শিৱভক্তৰ মাজত পৰিলক্ষিত হ'ল এই পৰিৱেশ বশিষ্ঠৰ পৰা উৎপল হালৈ কলিয়াবৰৰ পৰা দিবাকৰ দাস আৰু বেবেচিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।